আমি আজি শিকিম ঋকাৰ লগোৱা শব্দ বা ঋকাৰ যোগ। মত ঋকাৰ মৃগ মৃগ, দন্ত্যাতত ঋকাৰ ত্ৰি মধ্যন্য ন তৃণ, বত ঋকাৰ বৃক্ষ বৃক্ষ, গত ঋকাৰ গৃহ গৃহ, ঘট হচুকে ঘি হচু ঘিউ, পট হচুকে পি দন্ত্যাতত ঋকাৰ ত্ৰি পিতৃ, মই কৰে মা দন্ত্যাতত ঋকাৰ ত্ৰি মাতৃ, বত্ৰিকে বৃহ হসন্ত্যাত বৃহৎ, অ মতৃকে মৃ দন্ত্যাত অমৃত, আ কত্ৰিকে কৃ দন্ত্যাতত হসুকে টি আকৃত্ৰি।